নমস্কাৰ বন্ধু বান্ধৱীসকল পোনে এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি হৈছে বুদ্ধ পূৰ্ণিমা হিন্দু ধৰ্মত পূৰ্ণিমাৰ তিথিৰ বিশেষ তাৎপৰ্য আছে পূৰ্ণিমাৰ দিনা স্নান দান আৰু পূজা কৰাৰ ফলত বহুত গুণ আপোনালোকৰ গুণগত ফল পোৱা যায় বুলি কৈছে দুহেজাৰ চৌব্বিছ চনৰ আজিৰ দিনটোত অৰ্থাৎ তেইছ মেত বিশেষকৈ আজিৰ দিনটোত পূৰ্ণিমা উদযাপন কৰা হ'ব আৰু কৈছে যে পূৰ্ণিমাৰ তিথিৰ বিশেষ তাৎপৰ্য শাস্ত্ৰত উল্লেখ কৰা হৈছে আপোনালোকক কওঁ যে বুদ্ধ পূৰ্ণিমা আজিৰ দিনটোত পালন কৰা হ'ব আৰু বিশেষকৈ কৈছে যে এই সময়খিনিত পূৰ্ণিমাৰ দিনা লক্ষ্মী আৰু বিষ্ণুৰেও বিশেষকৈ পূজা কৰাৰ পৰম্পৰা আছে আৰু লগতে কৈছে যে দিনটো সত্যনাৰায়ণৰ কাহিনী আবৃত্তি কৰাটো অতি শুভ বুলি গণ্য কৰা হয় গতিকে এতিয়া আমি গম পাম যে দেৱী লক্ষ্মীৰ আশীৰ্বাদ পাবলৈ পূৰ্ণিমাৰ দিনটোত কি কি ব্যৱস্থা গ্ৰহণ কৰিব লাগে বিশেষকৈ ৰাতিৰ কিছুমান কাম আপোনালোকে কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এই পূৰ্ণিমাৰ দিনটোত আপোনালোকে কি বস্তু দান কৰিলে অত্যন্ত ভাল প্ৰতিফলন এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱীসকল যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ কি বস্তু দান কৰিব আজিৰ দিনটোত বিশেষকৈ এই পূৰ্ণিমাৰ দিনা খাদ্য পানী ফল মূল কাপোৰ চাউল আৰু গাখীৰ দান কৰক এইকেইটা যদি বস্তু দান কৰে আপোনালোকে এটা ভাল প্ৰতিফলন দেখিব আৰু ইয়াৰ উপৰি কৈছে যে জোতা আৰু ছাতি দান কৰাটো অত্যন্ত শুভ বুলি কৈছে কোৱা হয় যে পূৰ্ণিমাৰ দিনা কোনো দৰিদ্ৰ বা আৰ্তজনক এইবোৰ বস্তু দান কৰি দেৱী লক্ষ্মীৰ আশীৰ্বাদ লাভ কৰিব বা দেৱী লক্ষ্মীয়ে সোনকালে সন্তুষ্ট হয় বুলি বিশ্বাস কৰা হয় আৰু ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি পায় টকা পইচা আৰু শস্যৰে ভৰি পৰে বুলি বিশ্বাস কৰা হয় আৰু এটা কাম কৰিব পাৰে আজিৰ দিনটোত বিশেষকৈ এতিয়া আহিছোঁ পিপল গছৰ পূজা পূৰ্ণিমাৰ দিনা নিশ্চয়কৈ পিপল গছক পূজা কৰিব এই দিনটো পিপল গছক পূজা কৰি সকলো কামনা পূৰণ হয় বুলি বিশ্বাস কৰা হয় আৰু ইয়াৰ উপৰিও আপুনি বহুতো সুবিধাও উপ আজিৰ এই পূৰ্ণিমাৰ দিনটোত বিশেষকৈ লক্ষ্মী নাৰায়ণক পূজা কৰা অৰ্থাৎ পূৰ্ণিমাৰ দিনা ভগৱান বিষ্ণু আৰু লক্ষ্মী দেৱীক ৰীতি নীতিৰে পূজা কৰিব লাগে আৰু এনে কৰিলে ভাগ্যই আপোনালোকৰ অনুকূল কৰে বুলি কৈছে ভাগ্য আপোনালোকক লগ দিব আৰু আপোনালোকৰ যি দৰিদ্ৰতা কেতিয়াও আপোনালোকৰ ঘৰলৈ নাহে বুলি বিশ্বাস কৰা হয় চন্দ্ৰক প্ৰাৰ্থনা কৰা পূৰ্ণিমা ৰাতি বন্ধুসকল কেঁচা গাখীৰত চেনি মিহলাই আপোনালোকে চন্দ্ৰক অক্ষ অপ্ৰদান কৰিব এটা ভাল প্ৰতিফলন দেখিব এই প্ৰতিকাৰ কৰিলে আপুনি সকলো ধৰণৰ দুখৰ পৰা সকাহ পাব আৰু কৈছে যে ইয়াৰ লগে লগে ঘৰত কোনো কাৰণ নোহোৱাকৈ আপোনালোকৰ ঘটি থকা যি তৰ্ক বিতৰ্কৰ যি ধৰণৰ কাজিয়া পেচাল যি ধৰণৰ আপোনালোকৰ ভুল বুজাবুজি আপোনালোকৰ অন্ত পৰি বুলি বিশ্বাস কৰা হয় আৰু ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব এই প্ৰবৃত্ত দিনটোত আপোনালোকে বিশেষ কেইটামান ভুল ভুলতো নকৰিব যেনে এইকেইটা ভুলৰ ভিতৰত এক নম্বৰতে হৈছে আপোনালোকে এই দিনটোত এই প্ৰবৃত্ত দিনটোত কোনো ব্যক্তিৰ সৈতে হাই কাজিয়া নকৰিব কোনো ব্যক্তিক আপোনালোকে অৱজ্ঞা নকৰিব গতিকে এই কথাৰ প্ৰতি ধ্যান ৰাখিব লাগিব আৰু সমতৰালতকৈ কৈছে যে আপোনালোকে নিজৰ খংটো নিয়ন্ত্ৰণ কৰিব লাগিব আৰু এই দিনটোত আপোনালোক বিশেষকৈ ডাঙৰ ব্যক্তিক বা আপোনালোকৰ ঘৰৰ জ্যেষ্ঠ ব্যক্তিয়ে হওক বা কোনো অন্যান্য ব্যক্তিকেই হওক টান কথা নক'ব বেয়াকৈ ব্যৱহাৰ নকৰিব আৰু কৈছে যে বুদ্ধ পূৰ্ণিমাৰ দিনা ভগৱান বুদ্ধৰ মূৰ্তি কিনি আনিব পাৰে ঘৰখনলৈ যদি আপোনালোকৰ সুবিধা হয় নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব পূৰ্ণিমা গতিকে এই দিনটোত আপোনালোকে গৰু কিনি আনিলে আপোনালোকে এটা ভাল প্ৰতিফলন দেখিব ঘৰলৈ যদি আপোনালোকে গাই গৰুজনী কিনি আনে এটা ভাল প্ৰতিফলন দেখিব কাউৰী লক্ষ্মী দেৱীৰ অতি প্ৰিয় বুলি কৈছে আৰু ঘৰত ৰাখিলে ধন সম্পত্তি বৃদ্ধি পায় পূৰ্ণিমাৰ দিনা গোলাপী বা ৰঙা ৰঙৰ কাপোৰ আপোনালোকৰ কিনাটো শুভ বুলি কৈছে বুদ্ধ পূৰ্ণিমাৰ দিনা ৰূপৰ মৃত্যাক আপোনালোকৰ কিনাতো অতি শুভ বুদ্ধ পূৰ্ণিমাৰ দিনা বিশেষকৈ পিতলৰ হাতী ক্ৰয় কৰিলে দৰিদ্ৰতা নাইকিয়া হয় বুলি বিশ্বাস কৰা হয় আৰু পৰিয়ালত শান্তি আৰু সুখৰ পৰিৱেশ সৃষ্টি হয় বুদ্ধ পূৰ্ণিমাৰ দিনা কি কি বস্তু দান কৰিব লাগে কৈছোঁ আপোনালোকক বুদ্ধ পূৰ্ণিমাৰ খেজোৰ অতি শুভ আৰু এই দিনটোত আপুনি কিছুমান ফেন বা আপোনালোকে পানীৰে ভৰা মাটি পাত্ৰ আপোনালোকে চপল অৰ্থাৎ চেণ্ডেল ছাতি শস্য ফল মূল আদি দান কৰিব আপোনালোকে এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব আগ আগন্তুক আহি থকা দিনবোৰত বন্ধু বান্ধৱীসকল আৰু এটা কাম আপোনালোকে কৰিব পাৰে লগতে কৈছে যে পূৰ্ণিমা বুদ্ধ পূৰ্ণিমাৰ নিশাৰ বিশেষকৈ চন্দ্ৰ পোহৰত পোন্ধৰ মিনিট সময় আপোনালোকে কটাওক এনে কৰাটো অতি শুভ বুলি গণ্য কৰা হয় বুদ্ধ পূৰ্ণিমাৰ এই পবিত্ৰ দিনটোত আপোনালোকে ঘৰতে মাংস মাছ বা তামাচিক খাদ্য সেৱন নকৰিব যদি আপোনালোকে তুলসীৰ পৰা আপোনালোকে আঁতৰা থাকক আজিৰ দিনটোত বিশেষকৈ গৌতম বুদ্ধ পশুৰ হিংসাৰ বিৰোধী আছিল বাবে এই দিনটোত মাংস বা মদৰ পৰা আঁতৰি থাকে বুলি কোৱা হয় সেইবাবে এই দিনটোত আপোনালোকে এনে কাম কেতিয়াও নকৰিব ঘৰখনত পাৰিলে আপোনালোকে আজিৰ দিনটোৰ কাৰণে মাংস মাছ আপোনালোকে পৰিহাৰ কৰক বুলি কৈছে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব নিজৰ ঘৰখনৰ কাৰণে এই বুদ্ধ পূৰ্ণিমাৰ দিনা বিশেষ কেইটামান ৰাখি অত্যন্ত শুভ হ'বলৈ গৈছে প্ৰথম ৰাশিটো হৈছে সিংহ ৰাশি বুদ্ধ পূৰ্ণিমাৰ দিনটোত সিংহ ৰাশি লোকসকলৰ বাবে শুভ বুলি প্ৰমাণিত হ'ব এই ৰাখি লোকসকলৰ দীৰ্ঘদিনীয়া অপেক্ষাৰ কামবোৰ সম্পূৰ্ণ হ'ব পাৰে ইয়াৰ লগে লগে ধন সম্পত্তি বৃদ্ধি পাব পৰিয়ালৰ সৈতে ভাল সময় কটাব কুম্ভৰাশি মাতৃ লক্ষ্মীৰ কৃপাত ধন সঞ্চয়ত সফল হ'ব ইয়াৰ ফলত আপুনি এখন বাহন বা সম্পত্তিৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব পৰিয়ালৰ সৈতে ভাল সময় কটাব কুম্ভৰাশি নিয়োজিত লোকে বহুত সুবিধা লাভ কৰিবলৈ গৈ আছে ব্যৱসায় কৰাসকলৰ বাবে সুবিধা লাভ কৰিব পাৰে আপুনি দীৰ্ঘদিন ধৰি বাকী থকা যি ষ্টক চুক্তি বা প্ৰজেক্ট পাব পাৰে বুলি কৈছে এনে পৰিস্থিতিত ভৱিষ্যতে ইয়াৰ পৰা বহুত বেছি লাভ পাব পাৰে আপোনাৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব এই দিনটোত সংৰাগবোৰ পৰিহাৰ কৰক যিমান পাৰে অন্যতা ৰাখি হৈছে আপোনালোকৰ তোলা ৰাখি তোলা ৰাখি জাতক জাতিকাসকলৰ এই দিনটোত অত্যন্ত শুভ দেখা পোৱা গৈছে কিন্তু মাতৃ স্বাস্থ্যপতিৰ ক্ষেত্ৰত আপোনালোকৰ চিন্তা থাকিব ঘৰুৱা সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত আপুনি সফল হ'ব আজি সমাজত আপোনালোকৰ সুনাম বৃদ্ধি পাব পাৰিবাৰিক সমস্যাবোৰ সমাধান হ'ব অন্যথা ৰাখি হৈছে মেঘ ৰাশি মেঘ ৰাখি জাতক জাতিকাসকলৰ বাবে দিনটো মধ্যমীয়া আপোনালোকৰ আধৰ কামখিনি পূৰণ হ'ব যিমান পাৰে আপোনালোকে সং নিয়ন্ত্ৰণ কৰক আৰু পৰিকল্পনাৰে আপোনালোকে কামখিনি কৰিব পাৰিব আজিৰ দিনটোত ঘৰুৱা বহুতো সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত সফল হ'ব বিষৰাশী জাতক জাতিকাসকলৰ বাবে এই পবিত্ৰ দিনটোত বিশেষকৈ বুদ্ধ পূৰ্ণিমাৰ দিনা আপোনালোকে নিজৰ আধৰুৱা কামখিনি পূৰণ কৰাৰ লগতে সামাজিক কিছুমান কামতো আপোনালোকে জড়িত হ'ব আৰু সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব আজিৰ দিনটোত আপোনালোকে বিশেষকৈ পাৰিবাৰিক কিছুমান বিসংগতিৰ সমাধান কৰিব পাৰিব আপোনালোকৰ মধ্যস্থতাৰ কিছুমান সমস্যা বা সম্পৰ্ক ভাল এটা অৱস্থালৈ আপোনালোকে আনিব পাৰিব আজিৰ দিনটোত যিমান পাৰে আপোনালোকে নিজৰ খং নিয়ন্ত্ৰণ কৰি ধৈৰ্যৰে আপোনালোকে কাম কাজখিনি কৰিবৰ বাবে চেষ্টা কৰিব সুন্দৰ প্ৰতিফলন দেখিব বন্ধু বান্ধৱসকল ভিডিঅ'টো চাই কেনে পেলাই জনাব যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুনকৈ চাই আছে চেনেলটো চেষ্টা কৰি দিব আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক এই পবিত্ৰ দিনটো সুন্দৰ পাৰ হওক তাৰে কামনা কৰিছোঁ ধন্যবাদ